যে অসমৰ বিশিষ্ট ব্যক্তিসকলে আগবঢ়াই অহা সেৱাৰ স্বীকৃতি স্বৰূপে আমাৰ চৰকাৰে অসম ৰত্ন, অসম বিভূষণ, অসম ভূষণ আৰু অসম শ্ৰী নামেৰে ৰাজ্যিক সৰ্বোচ্চ অসামৰিক বঁটা সৃষ্টি কৰিছে। তদুপৰি প্ৰয়াত হোমেন বৰগোহাঞিৰ জন্মদিৱসত সাহিত্যিক পেঞ্চন, অৰ্জুন বঁটাপ্ৰাপ্ত শ্ৰী ভোগেশ্বৰ বৰুৱাৰ জন্মদিৱসত ক্ৰীড়া পেঞ্চন আৰু জ্যোতিপ্ৰসাদ আগৰৱালৰ জন্মদিৱসত শিল্পী পেঞ্চন প্ৰদানৰ বাবে ৰাজ্যিক কেবিনেটে অনুমোদন জনাইছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।